Good morning, everyone. Welcome to Teddy Education. চোৱা আজি আমি এটা খেল খেলিম আকৌ দেই। আমি যোৱা ক্লাছতো এটা খেল খেলিছিলো নহয়, আমি এইবাৰো খেলিম এটা। এইটো খেলটো হৈছে দলবোৰক একগোট কৰাৰ খেল। আমি কিছুমান দল বনাম, ঠিক আছে? চোৱা, স্কুলখন আছে ন, তাতে 6টা ল'ৰা ছোৱালীয়ে ঘূৰি আছে, হয়নে? কেইজন আছে ল'ৰা ছোৱালী? 6 জন, হয়নে? টিচাৰ জন থিয় হৈ আছে, তেওঁ হাতত চোৱা এখন স্লেট আছে, তাতে তেওঁ এটা সংখ্যা দেখাইছে, সেইটো 2, হয়নে? তো চোৱা, 6 জন ল'ৰা ছোৱালী আছিলে নহয়, তাৰে পৰা 2জন 2জন একেলগ হৈ গল, হয়নে? তো আমি সেনেকুৱা দল কেইটা পাইছো, 3টা, হয়নে নহয়? চোৱা, এইবোৰ সৰু সৰু দল দেখিছা, 6 জন আছিলে, 2জন 2জন একেলগ হৈ গল, তো দল পাইছো আমি 3টা। এবাৰ চোৱা, আকৌ আছে টিচাৰ গৰাকীয়ে আকৌ এটা সংখ্যা দেখাব দেই, এবাৰ দেখাইছে 3। চোৱা, আকৌ 3জন 3জন একলগ হৈ গল, প্ৰথমবাৰ 2জন দেখাইছিলে, এবাৰ 3 দেখাইছে, তো 3জনীয়া আকৌ দল বনাইছে সিহঁতি। কেইটা দল আছে? প্ৰথমতে আছিল 6জন, 3জনকে একেলগ হৈ গল, তো দল বনালে 2টা, হয় নহয়? তো চোৱা, এইটোকে দেখাইছে যে 6জন ষ্টুডেণ্টৰ পৰা 3জনকে একলগ হৈছে, তো দল কেইটা পাম আমি? 2টা। আৰু কোনোবা ল'ৰা ছোৱালী ৰৈ গৈছে জানো? নাই যোৱা, 2টা দলতে উৎপাদক, কিয়নো যেতিয়া 6ক আমি 3ৰে হৰণ কৰিছো, তেতিয়া আমি বাকী পোৱা নাই, ভাগ শেষ আমাৰ ৰোৱা নাই, আৰু ভাগফলটো হৈছে 2। গতিকে কোৱা হৈছে যে 3 6ৰ এটা উৎপাদক, বুজিছানে? 3ক 6ৰ উৎপাদক বুলি কিয় কৈছে? উৎপাদক শব্দটো নতুনকে পাইছা, আমি আৰু ক্লাছটো আগুৱাই যোৱাৰ লগে লগে আমি আৰু পঢ়িম উৎপাদকৰ বিষয়ে, কিন্তু ইয়াতে কিয় কৈছে বুজিছানে? কিয়নো যেতিয়া 6জন ষ্টুডেণ্টক 3জনকে দল বনাব কৈছে, 3জনকে একেলগত আহিব কৈছে, যেতিয়া 6ক আমি 3ৰে ভাগ কৰিছো, তেতিয়া আমি ভাগফল পাইছো 2, আৰু আমি ভাগ শেষ পোৱা নাই, সেইকাৰণে কৈছে যে 3 6ৰ এটা উৎপাদক। এইবাৰ চোৱা, আকৌ 6জনেই ল'ৰা ছোৱালী আছে ন, দেখিছা নহয়? 6জন ল'ৰা ছোৱালী ঘূৰি আছে, এইবাৰ তেওঁ দেখাইছে 4, কিন্তু আনটো দলত চোৱা 4জন নাই, কেইজন আছে? 2জন আছে, কিন্তু টিচাৰ গৰাকীয়ে 4জনীয়া দল 4 দেখাইছিলে, গতিকে 4জনীয়া দল বনাবলৈ কৈছিলে, কিন্তু 6টাৰ পৰা আমি 4জনীয়া দল এটাই পালো, হয়নে? আনটো দল 4জনীয়া নহয়, তাত 2জনহে ল'ৰা ছোৱালী আছে। গতিকে চোৱা, যেতিয়া 6জন ষ্টুডেণ্ট আছিলে, 4জনকে ল'ৰা ছোৱালী একেলগত হৈ পেলাই এটা দল বনালে, তো যেতিয়া 6ক আমি 4ৰে ভাগ কৰোঁ, তেতিয়া আমি ভাগ শেষ 2 পাইছো, হয়নে? আৰু ভাগফল আমি 1 পাম, মানে আমি এটাই দল পাইছো 4জনীয়া, কিন্তু আমি ভাগ শেষ 2 পাইছো, 2জন বাকী ৰৈ গল, সেইকাৰণে কি কব, 4টো 6ৰ উৎপাদক হবনে? ভাগ শেষ 2 ৰৈছে নহয়, গতিকে 4 6ৰ এটা উৎপাদক নহয়। এতিয়া চা, উৎপাদক, এবাৰ আহিছে উৎপাদক। উৎপাদক আমি কেনে কিনো বুজো উৎপাদক বুলিলে? প্ৰথমতে তোমালোকক এটা প্ৰশ্ন কৰিব কৈছে, কি কৈছে? 24ৰ উৎপাদকবোৰ উলিয়াব কৈছে। 24ৰ উৎপাদকবোৰ চোৱা, ইয়াত কিছুমান সংখ্যা আহিব, এতিয়া 1 2 3 4 6 8 12 24, মানে আমি যে এই সংখ্যাকেইটা লিখিলো, একেটা 24ৰ উৎপাদক বুলি কৈছে। আমি একেটা কেনেকে পালো, আমি কেনেকে উলিয়াম, আমি অলপ পিছত চাম, এটা সহজ পদ্ধতি প্ৰয়োগ কৰি পেলাই আমি চাম উৎপাদক কেনেকে উলিয়াব পাৰি।
কিন্তু এতিয়া চোৱা যে এই সংখ্যাকেইটা লিখিলো আৰু এই সংখ্যাকেইটা 24ৰ উৎপাদক বুলি কৈছে, হয় নাই? সংখ্যাটো 24 নিজেই তাৰ উৎপাদক হয়, সংখ্যাটো নিজেও এটা উৎপাদক হয়, মন কৰিছানে? এক আছে, ইয়াতে আকৌ দেখাইছে চোৱা, একৰ পৰা আমি 12 24লৈকে উৎপাদক বিলাক পালো, হয়নে? চোৱা, এক 24 এইটো নিজেও এটা উৎপাদক, তাৰপিছত একটো এটা উৎপাদক। এই সংখ্যাকেইটা আমি পিছত যেতিয়া কৰিম তেতিয়া আমি গম পাম, চোৱা, একৰ লগত 24 পূৰণ কৰিলে 24 হয়, হয়নে? আকৌ 2 লগত 12 পূৰণ কৰি চোৱা, কিমান পাবা? 24ই পাবা। ঠিক তেনেদৰে 3ৰ লগত 8 পূৰণ কৰি চোৱা, কিমান পাবা? 24ই পাবা। ঠিক তেনেদৰে 4ৰ লগত 6 পূৰণ কৰি চোৱা, 24ই পাবা, নহয় জানো? প্ৰশ্ন দিছে চোৱা, তোমালোকক 9ৰ উৎপাদক বিলাক উলিয়াব কৈছে। তোমালোকৰ হাতত 10 ছেকেণ্ড সময় আছে, কোৱাচোন শুদ্ধ উত্তৰ কোনটো হ'ব। শুদ্ধ উত্তৰটো হ'ব এ, 1, 3 আৰু 9, হয়নে? 9ৰ উৎপাদক বিলাক হ'ব 1, 3 আৰু 9। 9 সংখ্যাটো নিজেও হ'ব, হয় নহয়? 1ৰ লগত 9 পূৰণ কৰিলে 9 হয়, আকৌ 3, 3 গুণ 9 হয়। এতিয়া তোমালোকক কৈছে আকৌ 10 আৰু 20ৰ সাধাৰণ উৎপাদকবোৰ উলিওৱা। সাধাৰণ উৎপাদক, সাধাৰণ মানে, সাধাৰণ মানে দুইটাতে থাকিব লাগিব। 10ৰ উৎপাদকবোৰ উলিয়াবা, তাৰপাছত আকৌ 20ৰো উৎপাদকবোৰ উলিয়াবা। যিবোৰ উৎপাদক তোমালোকে দুইটাতে দেখিবা, 10 আৰু 20 দুইটাতে দেখিবা, সেইটোকে কোৱা হয় সাধাৰণ উৎপাদক। সহজ লাগি গৈছেনে এতিয়া? চোৱা, তাৰ কাৰণে প্ৰথমে চাব লাগিব আমি 10ৰ উৎপাদক বিলাক, 1, 2, 5 আৰু 10। 1ৰ লগত 10 পূৰণ কৰিলে আমি 10 পাম, ঠিক তেনেদৰে 2ৰ লগত 5 পূৰণ কৰিলেও 10 পাম, হয়নে? তো গতিকে এইকেইটা উৎপাদক হ'ল। ভয় খাই নাযাবা, আমি উৎপাদকবোৰ কেনেকে উলিয়াম এটা সহজ পদ্ধতিৰে চাম। এতিয়া তোমালোকৰ খেলি মেলি লাগিব পাৰে, কিন্তু আমি অলপ পাছত চাম উৎপাদকবিলাক সহজকে আমি কেনেকে পতককে উলিয়াব। 2 হ'ব, 4, 5, 10 আৰু 20 সংখ্যাটো নিজেও হ'ব। 1ৰ লগত 20 পূৰণ কৰিলে আমি 20 পাওঁ, ঠিক তেনেদৰে 2ৰ লগত 10 পূৰণ কৰিলে 20 পাওঁ, 4ৰ লগত 5 পূৰণ কৰিলে আমি 20 পাওঁ, হয়নে? ইয়াতে চোৱা সাধাৰণ কি কি আছে, 1টো দুইটাতে আছে, 1টো দুইটাৰে সাধাৰণ উৎপাদক হ'ব, কাৰণ দুইটাৰে ই উৎপাদক হয়। তাৰপাছত কি হ'ব চোৱা, 2টো, হয়নে? 2টো দুইটাতে আছে নহয়, তাৰপাছত হ'ব 5, 5ও দুইটাতে আছে, তাৰপাছত কোৱা কোনটো হ'ব, ইয়েছ, তাৰপাছত হ'ব 10টো, হয় নহয়? গতিকে 1, 2, 5 আৰু 10 এই চাৰিটা 10 আৰু 20ৰ সাধাৰণ উৎপাদক হ'ব। বুজিলানে তোমালোকে? এতিয়া এটা প্ৰশ্ন দিলে কৰিব পাৰিবা, চোৱাচোন বাৰু, 1, 2, 5 আৰু 10, হয়নে? এতিয়া এটা প্ৰশ্ন চাম আমি। চোৱা, 42 আৰু 70ৰ সাধাৰণ উৎপাদকবোৰ
তোমালোকক উলিয়াব কৈছে। তোমালোকৰ হাতত 10 ছেকেণ্ড সময় আছে, উত্তৰটো কোৱা। পাৰিলানে ক'বলে উত্তৰটো? অলপ পিছতকে মোক কবা তোমালোকে। যাদুকৰী চকা, এতিয়া এটা চকা ওলাব, চোৱা চকাটো ঘূৰাই দিলে ইয়াৰ কিছুমান সংখ্যাই বেলেগ বেলেগ কৰি দিব, দেই চোৱা দেখিছানে কিছুমান সংখ্যা বেলেগ বেলেগ হৈ গল। হালধীয়াটোত চোৱা, হালধীয়া যেতিয়া হালধীয়া যে ভাগ কেইটা দেখিছা নহয়, হালধীয়া ৰং কৰা ভাগ কেইটা, হয় নহয়? তাতে কি কি দেখিছা? আমি কি কি দেখিছো চাম আমি পাছতকে। এতিয়া চকাটো আকৌ এবাৰ ঘূৰাইছে, এইবাৰো আকৌ ভাগ ভাগ হৈ গৈছে। চোৱা চকাটো আকৌ এবাৰ ঘূৰাইছে, ই সংখ্যা কিছুমানক আকৌ বেলেগ কৰিব। চোৱা বাৰে বাৰে এই সংখ্যা কেইটা বেলেগ বেলেগ কৰি দিছে। চোৱা এতিয়া কি কি দেখিছা? হালধীয়া ভাগ কেইটা 1, 2, 1, 3, 1, 5 আৰু 1, 7, হয়নে নহয়? পাঁচৰ ঘৰটোত 1 আৰু 5 পাইছো, সাতৰ ঘৰটোত 1 আৰু 7 পাইছো, হয়নে? চোৱা 2ৰ কাৰণে 1, 2, 3ৰ কাৰণে 1, 3, 5ৰ কাৰণে 1 আৰু 5, 7ৰ কাৰণে 1 আৰু 7। চোৱা এতিয়া 2টো মানে 1 আৰু 2টো কি দিছে ধৰিব পাৰিছানে? 1 আৰু 2টো উৎপাদক হয় 2ৰ। চোৱা 1 আৰু 2 পূৰণ কৰিলে 2 পাম। ঠিক তেনেদৰে 1 আৰু 3 পূৰণ কৰিলে আমি 3 পাম। এতিয়া চোৱা গোটেইকেইটা সংখ্যাতে তোমালোকে আৰু মোক বেলেগ সংখ্যা ক'ব পাৰিবা 1 আৰু 2ৰ বাদে। 1 আৰু ইয়াত থকা সংখ্যা কেইটা, মানে 2, 3, 5 আৰু 7ৰ বাদে, সেই 4টা সংখ্যা আৰু 1ৰ বাদে বেলেগ কিবা সংখ্যা পূৰণ কৰি এই আমি 4টা সংখ্যা পাম নেকি ক'ব পাৰিবা? আমি নাপাওঁ, হয়নে? অকল 1 আৰু সংখ্যাটো নিজে, হয়নে? গতিকে এই সংখ্যাবিলাকক কোৱা হয় মৌলিক সংখ্যা। মৌলিক সংখ্যা মানে কি? যিবোৰ সংখ্যাৰ মাত্ৰ 2টা উৎপাদক থাকে, হয়নে? 2টাই উৎপাদক থাকিব, 1 আৰু সংখ্যাটো নিজে, সেইবোৰ সংখ্যাকে কোৱা হয় মৌলিক সংখ্যা। বুজিলা? মৌলিক সংখ্যা কাক বোলে জানিলা নহয়, সেইবোৰ সংখ্যাকে কোৱা হয় মৌলিক সংখ্যা। এতিয়া চোৱা আকৌ 1টোতো আছে, 1 আৰু 1 পূৰণ কৰিলে আমি 1 পাওঁ। চাৰি চোৱা, 4 আমি 1 আৰু 4 আছে, আকৌ 2টাও আছে, হয়নে? ইয়াতে 1 আৰু 4 পূৰণ কৰিলে 4 পাম, কিন্তু আমি 2 দুগুণ 4ও পাম, 2 আৰু 2 পূৰণ কৰিলেও 4 পাম, হয়নে? ঠিক তেনেদৰে 6টো চোৱা, 1, 2, 3 আৰু 6 আছে, হয়নে? এইকেইটা চোৱা 8, 9, 10, তেনেদৰে 8, 9 আৰু 10ৰ কাৰণেও কি কি আছিল? 1 আৰু সংখ্যাটো নিজে, কিন্তু ইয়াতে আমি আকৌ 2টাতকৈ বেছি উৎপাদক পাইছো, হয়নে? তো এই সংখ্যাবিলাকক চোৱা 4, 1, 2 আৰু 4 পাইছো, ঠিক ন? এই সংখ্যাবিলাকক কোৱা হয় যৌগিক সংখ্যা, হয়নে? যিবোৰ সংখ্যাৰ 2টাতকৈ বেছি উৎপাদক থাকে। মৌলিক সংখ্যা হলে 2টাই থাকিব, 1 আৰু সংখ্যাটো নিজে, কিন্তু যৌগিক সংখ্যাবিলাকৰ 2টাতকৈ বেছি উৎপাদক থাকিব। ঠিক আছে, কিছুমান সংখ্যাৰ 2টাতকৈ বেছি উৎপাদক থাকে, এই সংখ্যাবিলাককে কোৱা হয় যৌগিক সংখ্যা। হ'বনে? বুজি পালানে? এতিয়া তোমালোককতো গম পালা, আমি মৌলিক সংখ্যা বুজিলো, মানে যিবোৰ সংখ্যাৰ
দুটাই মাত্র উৎপাদক থাকে, হয় নাই? এতিয়া তোমালোকক সুধিছে 23 সংখ্যাটো এটা মৌলিক সংখ্যা হয়নে নহয়, আমি কেনেকে চাম? চ' তাৰ কাৰণে আমি চাম 1 পৰা 10 লৈকে আমি তালিকাখন লিখি ললো, হয়নে? এতিয়া তোমালোকে চোৱা 23তকে অলপমান ডাঙৰ, 23ৰ একেবাৰে ওচৰৰ ডাঙৰ সংখ্যাটো চোৱা কি হব, 25, হয়নে নহয়? 23তকে ওচৰ একেবাৰে ওচৰৰ কিন্তু ডাঙৰ সংখ্যা হৈছে 25। তো তাৰ কাৰণে মৌলিক সংখ্যা আছে 5। 5টো মৌলিক সংখ্যা হয়নে নহয়? 5ক 1 আৰু 5ৰ বাহিৰে বেলেগ কিবা সংখ্যাৰে পূৰণ কৰি 5 পাব পাৰিবা? নোৱাৰা, গতিকে 5 মৌলিক সংখ্যা। তো এতিয়া 5তকে সৰু আমি মৌলিক সংখ্যা কেইটা বিচাৰি চাব লাগিব। কি আছে 5তকে সৰু কোৱাচোন? 2 আৰু 3, এই দুটা মৌলিক সংখ্যা, হয়নে? 5তকে সৰু আমি মৌলিক সংখ্যা দুটা বিচাৰিব লাগিব। 5 কিয় চালো আমি? কিয়নো 23 সংখ্যাটোতকে অলপমান ডাঙৰ কিন্তু ওচৰৰ, আটাইতকৈ ওচৰৰ ডাঙৰ সংখ্যাটো আমি বিচাৰিব লাগিব, সেইটো হৈছে 25। আৰু 25ৰ পোনে পোনে থকা মৌলিক সংখ্যাটো হৈছে 5। গতিকে আমি 5তকে সৰু মৌলিক সংখ্যা দুটা বিচাৰিব লাগিব, 2 আৰু 3। এতিয়া আমি 23 সংখ্যাটোৰ বিভাজ্যতা 2 আৰু 3ৰ কাৰণে চাম। তো 2ৰ দ্বাৰা বিভাজ্যতা আমি আগৰ ক্লাছত পঢ়িছিলো নহয়, মনত আছেনে? একক স্থানটো যুগ্ম সংখ্যা হব লাগে, বা কি কি থাকিব লাগিছিলে, 0, 2, 4, 6 আৰু 8, এই 5টা সংখ্যা একক স্থানত থাকিলে সংখ্যাটো 2ৰে বিভাজ্য হব। ইয়াত আছে জানো, ইয়াৰ একক স্থান, একক স্থানত থকা অংকটো 2ৰে বিভাজ্য নহয়। এতিয়া আমি কিহৰ কাৰণে চাম? আকৌ 3ৰ কাৰণে চাম, 2ৰ কাৰণে চালো, 3ৰ কাৰণে কি আছিলে, অংক দুটা যোগ কৰিম, হয়নে? মনত আছেনে 3ৰ দ্বাৰা বিভাজ্যতা 2 আৰু 3 যোগ কৰি আমি পাম 5, যিটো 3ৰে বিভাজ্য নহয়। 5ক 3ৰে হৰণ কৰিব পাৰিবা? নোৱাৰা, গতিকে 23 সংখ্যাটো 3ৰে বিভাজ্য নহয়, সংখ্যাটো 2ৰেও বিভাজ্য নহয়, 3ৰেও বিভাজ্য নহয়, গতিকে 23টো এটা মৌলিক সংখ্যা হব, হয়নে? 23টো এটা মৌলিক সংখ্যা হব, কিয়নো 23ৰ উৎপাদক তোমালোকে পাবা 1 আৰু 23, বাকী কোনো সংখ্যাৰে ইয়াক তুমি পূৰণ কৰি পাব নোৱাৰা। গণিতজ্ঞ আছিলে দেই, তেওঁ তোমালোকৰ কাৰণে এটা সহজ পদ্ধতি আৱিষ্কাৰ কৰি গৈছিলে, তোমালোকে কেনেকে 1ৰ পৰা 100লৈকে, একদম 1ৰ পৰা 100লৈকে কিমান বিলাক মৌলিক সংখ্যা আছে সেইবিলাক সব তোমালোকে গম পাব পাৰিবা দেই। তেওঁৰ নাম আছিলে ইৰাটোস্থেনিছ, তেওঁ আছিলে গ্ৰীচৰ, তেওঁ গ্ৰীক গণিতজ্ঞ আছিলে, তেওঁ এটা পদ্ধতি দি গৈছিলে, সেই পদ্ধতিটোৰ পৰা আমি গম পাম 1ৰ পৰা 100লৈকে থকা সকলোবোৰ মৌলিক সংখ্যা দেই। চাব বিচাৰিছানে নাই? চাব মন গৈছে নিশ্চয়, হয়নে? এতিয়া চাওঁ আহা, তাৰ কাৰণে তোমালোকে কি কৰিব লাগিব, 1ৰ পৰা 100লৈকে থকা সংখ্যাবিলাক দি এখন তালিকা প্ৰস্তুত কৰি লোৱা। তালিকাখনত 1ৰ পৰা 100লৈকে সংখ্যাবিলাক বহাই লোৱা, বহাই ল'লা 1ৰ পৰা 100লৈকে, তাৰপাছত 1টোক কাটি দিয়া, 1টোক কাটি দিব কৈছে। আমি পৰ্যায় কেইটা চাই যাম দেই, তেওঁ কি কি পৰ্যায় দি গৈছিলে, তেওঁ যি যি কৰিব কৈছে আমি কৰি কৰি যাম, আমি চাম লাষ্টতনো আমি কি পাম দেই। 1টোক কাটি দিয়া, আমি কাটিলো, তাৰপাছত কৈছে 2টোক ঘেৰ দিয়া, 2 সংখ্যাটো তুমি গুণ কৰিবা আৰু 2ৰে বিভাজ্য সকলোবোৰ সংখ্যা কাটি দিব কৈছে।
দুইটুক আমি ঘেৰ দিলো, দুইৰে বিভাজ্য সকলোবোৰ সংখ্যা কাটিছো, মানে চাৰিটোক কাটিলো। কিয়? চাৰিৰে চাৰিক দুইৰে ভাগ কৰিব পাৰো। ঠিক তেনেদৰে কি চাবা তোমালোকে, দুইৰে বিভাজ্যতা চাবৰ কাৰণে অকল একক স্থানৰ অংকটো চালে হল, হয়নে? একক স্থানত যদি যুগ্ম সংখ্যা আছে বা সেই পাঁচোটা যে আছিলে অংক 0, 2, 4, 6 আৰু 8, এই পাঁচোটাৰ ভিতৰত কিবা আছে, গোটেইবিলাক সংখ্যা দেখিছানে, 2, 2, 2, 2, 2, 4, 4, 4 আছিল, 6, 6, 6 আছিল, তেনেদৰে গোটেই সংখ্যাবিলাক যিবোৰ দুইৰে বিভাজ্য সেইবোৰ কাটিলো আমি, হয় নাই? আকৌ কি কৈছে পিছৰ পৰ্যায়টোত, এবাৰ কৈছে 3ক ঘেৰ দিয়া আৰু 3ৰে বিভাজ্য সকলোবোৰ সংখ্যা কাটি দিয়া। 3ক আমি ঘেৰ দিলো, 3ৰে বিভাজ্য সংখ্যাবিলাক চাবৰ কাৰণে আমি অংককেইটা যোগ কৰি চাব লাগিব, যদি বিভাজ্য হয় যোগফলটো তেন্তে আমি কাটি দিব পাৰিম। 6 মানে 3ৰে 6ক বিভাজ্য হৰণ কৰিব পাৰো আমি, 3 দুগুণ 6, 9কো কাটিব পাৰা। ঠিক তেনেদৰে চা সংখ্যাবিলাক কাটি কাটি দিছে, দেখিছা সংখ্যাবিলাক চা 12, 15, 21 এনেকুৱা সংখ্যাবোৰ কাটি কাটি দিছে যিবোৰ 3ৰে বিভাজ্য। আকৌ কৈছে 5 আৰু 7ৰ সৈতেও একে নিয়মেৰে আগবঢ়া, মানে 5ক ঘেৰ কৰি 3ৰে বিভাজ্য সংখ্যাবোৰ চাবলৈতো বহুত সহজ, একক স্থানত 5 বা 0 থাকিলে হল, হয়নে? এই গোটেই লাইন কেইটা 5ৰে বিভাজ্যৰ কাৰণে আমি কাটি কাটি দিছো, দেখিলা? তাৰপিছত 7ৰ কাৰণে চাব লাগিব, হয়নে? 7ৰ আমি একো তেনেকুৱা সূত্ৰ পোৱা নাছিলো নহয়, গতিকে সেইটো তোমালোকে নিজে চাব লাগিব, হয়নে নাই? হাতেৰে বিভাজ্য অংকবিলাক সংখ্যাবিলাক কাটি দিয়া, কাটিলা? হাতেৰে বিভাজ্য অংকবিলাকো কাটি দিলা। এই পদ্ধতি কৈছে যে এই পদ্ধতিটো তেতিয়ালৈকে প্ৰয়োগ কৰি গৈ থাকা যেতিয়ালৈকে সকলোবোৰ সংখ্যা ঘেৰ দিয়া বা কাটা নহয়। তো আমি ইয়াৰ পাছত কোনটো সংখ্যা ঘেৰ কৰিম, 11টো, তেনেদৰে 11ৰে বিভাজ্য সংখ্যাবিলাক কাটি দিম, তাৰপিছতে নহয় কাটি দিয়া হৈ গৈছে। এতিয়া বাকী ৰৈ যোৱা সংখ্যাসমূহক ঘেৰ দিয়া বুলি কৈছে, 11, 13, 17, 19, 23 এনেকে গ্ৰীণ গ্ৰীণ কালাৰৰ যে ঘেৰ দি গৈছে, দেখিছা? দেখিছানে গ্ৰীণ গ্ৰীণ কৈ ঘেৰ হৈ গৈছে নহয়? ঘেৰ দিয়া আটাইবোৰ সংখ্যাই মৌলিক সংখ্যা বুলি কৈছে। ইৰাটোষ্ঠেনিছৰ এতিয়া পদ্ধতিটো বুজি পালা? তেওঁ কেনেকৈ চোৱা, 100ৰ এখন তালিকা প্ৰস্তুত কৰিলে আৰু তেওঁ কিছুমান পৰ্যায় দি পেলাই মৌলিক সংখ্যাকেইটা বাছি উলিয়ালে। এতিয়াতো ইয়াৰ পৰা তোমালোকক যি প্ৰশ্ন সোধে কৰিব পাৰিবা, হয় নহয়? পাৰিবানে? চাম আমি কিছুমান প্ৰশ্ন উত্তৰ দিবলৈ আমি চেষ্টা কৰিম এতিয়া। তালিকাখনৰ সহায়ত তলৰ প্ৰশ্নসমূহৰ উত্তৰ কৰা, 20 আৰু 30ৰ মাজত থকা মৌলিক সংখ্যাসমূহ বাছি উলিওৱা। 20ৰ মাজত, 20ৰ পৰা 30লৈকে সংখ্যাকেইটা চাব লাগিব তোমালোকে, হয়নে? চোৱা, দেখিছা এইকেইটা ৰঙা ৰঙা হৈ গৈছে যে, 20ৰ পৰা 30লৈকে তাৰে ভিতৰত থকা মৌলিক সংখ্যা কোনকেইটা হ'ব, ঘেৰ দিয়া কেইটা? কি কি আছে? 23 আৰু 29, 23 আৰু 29। 20 আৰু 30ৰ মাজত থকা মৌলিক সংখ্যা কেইটা হৈছে 23 আৰু 29, হয়। এতিয়া আকৌ কৈছে 70 আৰু 80ৰ মাজত থকা মৌলিক সংখ্যাসমূহ বাছি উলিওৱা। 70ৰ পৰা 80লৈকে চাব লাগিব, তাৰ মাজত ঘেৰ দিয়া আছে 71, 73 আৰু 79, 71, 73 আৰু 79, হয়নে? এই 3টা হব, হয়। এতিয়া তোমালোকক কৈছে সহমৌলিক সংখ্যাবিলাকলৈ গুলি চালনা কৰা,
দেই ফুটাব লাগে তোমালোকে। বেলুনটোত আহি আছে নহয় দুটা সংখ্যা দেখিছা যে 12 আৰু 15, সেইটো গুলি মাৰি ফুটাই দিব লাগে, হয়নে? আমি চাম, গুলি মাৰিলা বেলুনটো নুফুটিল, কি আছিলে 12 আৰু 15 আছিলে নহয়, বেলুনটো নুফুটিল। এইটো চাবা 15 আৰু 8 আহিছে বেলুনটোত, এইটো গুলি মাৰিলে সি এইটো ফুটি গ'ল, সেইটো বেলুন ফুটি গ'ল। আকৌ এটা আহিছে 4 আৰু 7, হয়নে? চোৱা এইটোক আমি চাম ফুটে নে নুফুটে, এইটোও ফুটি গ'ল। আকৌ এটা আহিছে এবাৰ 12 আৰু 20, হয়নে? এইটো সংখ্যা ফুটিবনে নাই কোৱাচোন, এইটো সংখ্যা নুফুটে। সহমৌলিক সংখ্যা মানে কি, যিবোৰ সংখ্যাটো নিজে হয় সেইবোৰ মৌলিক সংখ্যা, কিন্তু যি দুটা সংখ্যাৰ, ইয়াতে থকা যি দুটা সংখ্যাৰ উৎপাদক সাধাৰণ উৎপাদক এক হয়, সাধাৰণ উৎপাদকটো এক হ'ব অকল, বুজিছা? সাধাৰণ উৎপাদক এক হ'ব, একৰ বাহিৰে বেলেগ সংখ্যা নোপোৱা। 12 আৰু 20ৰ সাধাৰণ উৎপাদক এক নহয়, সেইকাৰণে ল'ৰাটোৱে গুলি মাৰোঁতে ই ফুটা নাছিল, কিন্তু 4 আৰু 7ক গুলি মাৰোঁতে ফুটি গৈছিল বেলুনটো, কিয়নো 4 আৰু 7 সহমৌলিক, সিহঁতৰ সাধাৰণ উৎপাদক হয় এক। প্ৰথমবাৰ যে মনত আছেনে 12 আৰু 15 ওলাইছিল বেলুনটোত, সেইটো বেলুন কিন্তু ফুটা নাছিল, কিয়নো সিহঁত সহমৌলিক সংখ্যা নহয়, বুজিলা? সহমৌলিক সংখ্যা কোনবিলাকক কয়, যিবোৰ সংখ্যাৰ সাধাৰণ উৎপাদক এক হয়, মনত থাকিবনে? সহমৌলিক সংখ্যা সেইবোৰ যিবোৰ সংখ্যাৰ সাধাৰণ উৎপাদক এক হয়। চোৱা এইটো নুফুটিলে নহয়, এইটো সহমৌলিক সংখ্যা নহয়, বুজিলা? 14 আৰু 13 এইটো ফুটি গ'ল, কিয়নো 14 আৰু 13ৰ সাধাৰণ উৎপাদক এক। তোমালোকে কৰি চাবা, উৎপাদক উলিয়াই চাবা, অলপ পাছত মই শিকাম নহয় উৎপাদক কেনেকে উলিয়াই, তেতিয়া তোমালোকে উৎপাদকটো কৰি চাবা, তেতিয়া গম পাবা, দেই। এতিয়া চোৱা প্ৰশ্ন এটা দেখিছা নহয়, কি কৈছে, সহমৌলিক সংখ্যাযোৰ বাছি উলিওৱা, হয়নে? তো এইটো প্ৰশ্ন কৰিবলৈ তোমালোকক 10 ছেকেণ্ড সময় দিয়া হৈছে। উত্তৰটো কম নে কি হব? বি 1 আৰু 3। এতিয়া কৈছে 70ক ইয়াৰ মৌলিক উৎপাদক কেইটাৰ পূৰণফল ৰূপে প্ৰকাশ কৰা। মৌলিক উৎপাদক, উৎপাদক মানে জানা, হয়নে? উৎপাদক মানে এনেইতো আমি থুলমূলকে কিবা এটা শিকিছো, যিবোৰ সংখ্যা পূৰণ কৰি আমি 70 পাওঁ, সেইবোৰে উৎপাদক 70ৰ। আৰু মৌলিক মানে যিবোৰ সংখ্যাৰ উৎপাদক এক আৰু সংখ্যাটো নিজেই। এতিয়া তোমালোকক কৈছে 70ক ইয়াৰ মৌলিক উৎপাদক কেইটাৰ পূৰণ ফল ৰূপে প্ৰকাশ কৰা। ইয়াতে আহি গৈছে মৌলিক সংখ্যাবিলাক, চব মৌলিক সংখ্যা 2, 3, 5, 7, 17, 19, 23, হয় নাই? এই সংখ্যা গোটেইকেইটাই মৌলিক সংখ্যা, ইয়াৰে কোনটো কোনটো পূৰণ কৰিলে আমি 70 পাম, আমি সেইটো চাব লাগে। 70, আমি এতিয়া এটা পদ্ধতি চাম, উৎপাদক গছ, হা, আমি কিবোৰ এনেকে তলত তলত লিখিলে চাম। আমি 2ৰে প্ৰথম সৰু মৌলিক সংখ্যাটো 2 হয়, তো আমি 2ৰ পৰা চাই যাব লাগিব, হয়নে নহয়? প্ৰথম সৰু মৌলিক সংখ্যাটো হৈছে 2, গতিকে আমি 2ৰ পৰা চাম 2ৰে 70ক আমি ভাগ কৰিব পাৰো নে নাই, 2ৰ লগত আন কিবা এটা সংখ্যা পূৰণ কৰিলে 70 আমি পাম নে নাই, বুজিছা? 2 আহিলে, চ' 2ৰ লগত কিবা পূৰণ কৰিলে পাম নে 70? চা 35 আৰু 2, 2 আৰু 35 পূৰণ কৰিলে আমি 70 পাম। এবাৰ আকৌ 2টোতো মৌলিক সংখ্যা, 2ক আমি আৰু ভাগ কৰিব নোৱাৰো, কিন্তু 35টো মৌলিক সংখ্যা নহয়,
ওপৰত নাই, তো 35টোক আমি আকৌ ভাগ কৰিব পাৰিম বেলেগ দুটা সংখ্যাৰ সহায়ত, হয়নে? 35ক কিহেৰে পাৰিম? 3ৰে যাব নেকি? চোৱা 35টোৰ অংক দুটা যোগ কৰি চোৱা, 3 আৰু 5, 5 3 8, হৰণ কৰিব নোৱাৰো, তো তাৰ পিছৰ সংখ্যাটো আছে 5, তাৰ পিছৰ সংখ্যাটো আছে 5, হয়নে? তো 3ৰেতো 35ক হৰণ কৰিব আমি নোৱাৰো, নোৱাৰো, কাৰণ 3 আৰু 5 যোগ কৰিলে আমি 8 পাওঁ, যিটো 3ৰে বিভাজ্য নহয়, তো তাৰ পিছৰ সংখ্যাটো আছে 5, হয়নে? আমি 5ৰে চাম এবাৰ, 5 আহিলে, 5ৰ লগত কি পূৰণ কৰিলে 35 পাম? 5, 7 গুণ 35, 5ৰ লগত 7 পূৰণ কৰিলে আমি 35 পাম। এতিয়া চোৱা, আমি যে পালো নহয় 5 আৰু 7, 35ক পূৰণ কৰিবলৈ 5 আৰু 7, 5 আৰু 7টো মৌলিক সংখ্যা হয়নে নহয় চোৱা? 5ৰ উৎপাদক হ'ব লাগিব 1 আৰু সংখ্যাটো নিজেই 7ৰো তেনেকুৱা হ'ব লাগিব, হয়নে? তেনেকুৱা আমি বেলেগ সংখ্যা পূৰণ 2 পূৰণ 5 পূৰণ 7, গতিকে 70ৰ মৌলিক উৎপাদক কেইটাৰ পূৰণফল হ'ব 2 পূৰণ 5 পূৰণ 7। ইয়াতে এটা প্ৰশ্ন আছে, 42ৰ মৌলিক উৎপাদক কেইটা লিখা, দেই এইটো প্ৰশ্ন কৰিবলৈ তোমালোকক সময় দিয়া হৈছে আকৌ 10 ছেকেণ্ড। পাৰিছানে উত্তৰটো কৰিবলৈ? উত্তৰটো কোৱাচোন মোক। চোৱা অপচন কেইটা চোৱা, মৌলিক চোৱা যিকেইটা দিয়া আছে অপচন, তাতে চোৱা মৌলিক সংখ্যা আছে নাই, দুইটা মৌলিক সংখ্যা, দুইটা বা তিনিটা দিয়া আছে নহয়, মৌলিক সংখ্যা হয়নে নহয় চোৱা, যদি হয় তাৰপিছত চোৱা 42ৰ উৎপাদক হয়নে নহয়, তেনেকে তোমালোকে উত্তৰটো গম পাই যাবা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব কোৱা, চি হয়, পাৰিলা? এতিয়া চোৱা আমি সহজ পদ্ধতি এটাৰে চাম, সত্তৰটোক আমি সহজ পদ্ধতি এটাৰ সহায়ত উৎপাদকবোৰ উলিয়াই চাম, দেই চোৱা তাৰ কাৰণে আমি 70টো লিখি ললো, এতিয়া আমি 70ক হৰণ কৰি কৰি চাম, আমি সেই আগৰ বিধিটোৰ নিচিনা এনেকে ভাঙি ভাঙি নিলিখো, কি লিখিম? 2ৰে চাম আমি প্ৰথম প্ৰথম, 2ৰ কিমান হৰণ কৰিছো, 2ৰ লগত 35 পূৰণ, এবাৰ 3ৰেতো 35ক হৰণ কৰিব পৰা নাছিলো নহয় আমি, তো আমি চাব লাগিব 5ৰে, 5ৰে 35ক হৰণ কৰিব পাৰি নে নাই, পাৰি ন? কিমান হ'ব উত্তৰটো? 7, 7কটো আকৌ 7ৰে হৰণ কৰিব লাগিব, বেলেগ আছে জানো, 7 এগুণ 7, গম পালা? এতিয়া 70ৰ উৎপাদক কেইটা আমি কি লিখিব পাৰো, 2 পূৰণ 5 পূৰণ 7, হয়নে? 70ৰ উৎপাদক কেইটা হ'ব 2 পূৰণ 5 পূৰণ 7, হয়নে? 7, গতিকে 70ৰ এইকেইটা হ'ব মৌলিক উৎপাদন। এই পদ্ধতিটো অলপ সহজ হয়নে নহয়, হৰণ কৰি কৰি গৈ থাকিলে হ'ল, এনেকুৱা দীঘল দীঘলকে লিখি থাকিব নালাগে আৰু, হয়নে? এতিয়া আমি আকৌ এটা প্ৰশ্ন কৰিম, কি প্ৰশ্ন কৰিম আমি,
কি কৈছে, আকৌ কৈছে, আকৌ এইটো প্ৰশ্ন আমি কৰিলো, হয়নে নহয়? 42ৰ মৌলিক উৎপাদক কেইটা আমি পাইছিলো নহয়? কি আছিলে? অপচন চিটো আছিলে, 2, 3 আৰু 7 আছিলে, হয়নে? অপচন চিটো আছিলে নহয়। কেনেকে কৰিছো বুজি পালা নহয়? চোৱা, অপচন এত চোৱা, অপচন এত 6 × 7 = 42, কিন্তু 6টো মৌলিক সংখ্যা নহয়। ঠিক তেনেদৰে 3টো মৌলিক সংখ্যা, কিন্তু 14টো মৌলিক সংখ্যা হয় জানো? নহয়। কিন্তু 2, 3 আৰু 7 চোৱা, 3টা মৌলিক সংখ্যা, আৰু আমি 3টাকে পূৰণ কৰি 3 × 6 = 7 = 42। তো তোমালোকৰ উত্তৰটো হ'ব চি, 3। ঠিক আছে, তো আমি আজি ইমানখিনিলৈকে পঢ়িলো। কি কি শিকিলা? উৎপাদক উলিয়াব শিকিলা, সেইটো আমি আৰু ভালকে শিকিম, আৰু ভালকে বুজিবা অহা ক্লাছত। উৎপাদক উলিয়াব শিকিলা, সহমৌলিক সংখ্যা গম পালা, তাৰ আগতে গম পালা মৌলিক আৰু যৌগিক সংখ্যা, তাৰ পাছত গম পালা সহমৌলিক সংখ্যা, আৰু আমি মৌলিক উৎপাদকো উলিয়াব শিকিলো, অলপ অলপ থুলমূলকে শিকিলো, হয়নে? তাৰ পিছৰ ক্লাছত আৰু ভালকে বুজি পাবা। তো আমি অহা ক্লাছত আৰু ভালকে বুজিম। থেংক ইউ।